ফাইনেলি আহি পালোঁ মন কৰক আসাম ছেকেণ্ড হেণ্ড ষ্ট'ৰত মানে সকলোবোৰ কালেকশ্যন বাইকৰ এভেইলেবল আছে চিধা ভিতৰত যাওঁ লগ কৰোঁ দাদাহঁতক ও চেলিঙৰ ন হয় দাদা লগ কৰিছিলোঁ আৰু আৰু স্কুটি কালেকশ্যন মন কৰক অলপ নতুন দেখিছোঁ যিহেতু কিমান চলাব এটলিষ্ট এইখন আপোনাৰ খুবেই কম চলা ইমান ৰানিং নহয় এখন নতুন নতুন গাড়ী হয় এইখন আপোনাৰ মোটামুটি আহি আছে টাইমটো হয় এখন মাত্ৰ 13,000 চলিছে কিমান ৰাখিছে প্ৰাইচ এখন 75 পাই যাব ডিলাৰৰ প্ৰাইচ মান ডিলাৰ প্ৰাইচ এখন 120 প্লাছ হৈ আহিব 120 আৰু 75 কিমান ডিসকাউণ্ট আৰু ফাইনেন্সটো হ'ব চাগে এখন ৰিফাইনেন্সত নাহে স্কুটি পৰ ৰিফাইনেন্স জেনেৰেল নাহে জেনেৰেল নাহে মন কৰক গাড়ী খুব কম চলা আৰু ইঞ্জিন মন কৰক নতুনে আছে যিহেতু হয়নে একদম ব্ৰেণ্ড নিউ আছে নিউ হয় ষ্টাৰ্ট কৰি দেখাৰ এবাৰ চেলফত গাড়ী টিপ টপ কণ্ডিশ্যন আছে মন কৰক গাইছ আৰু খুব 65 কিমান ৰাখিছে প্ৰাইচটো 75 এখন নিব পাৰিব একদম নতুনে হৈছে গাইছ ডিলাৰকে ডিলাৰৰ নিচিনা হৈ আছে ব্ৰেণ্ড নিউ এটা তাৰে কণ্ডিশ্যন মন কৰক ঠিক আছে 50 যাব 50 চাব মজা কিমান চলাব এইটো এখন আপোনাৰ 26 মান চলা আছে 26 হাজাৰ মানে চলা আছে কিমান প্ৰাইচ কৈছিলে ফিফটি যাব হয় এখন গ্ৰাজিয়াৰ মানে নতুন মডেল কণ্ডিশ্যন মন কৰক ঠিকে আছে যিহেতু কিমান চলাব হয় আৰু স্কুটি বাইকবোৰ যদি গেৰেণ্টি ৱাৰেণ্টি পায় নেকি পাই যায় যিখিনি ৰিপেয়াৰিং কৰিবলগীয়া থাকে কিবা কাৰণত কণ্ডিশ্যন ওলাই গ'লে আমি কৰি দিওঁ খুচুৰা খুচুৰি বনাই দিওঁ ন ইঞ্জিনৰ আপুনি ছমাহৰ ৱাৰেণ্টি থাকে চাগে সেইটো দিব লাগিব হয় আৰু এখন এণ্ড্ৰইড
বাইকবোৰ হ'ব প্ৰাইচ বেছি যোনটো তাৰ হ'ব আৰু এখন দিয়ক আৰু দিয়ক ফিফটি ফাইভত আহি যাব কিমান চলিছে এইটিন চলি আছে মাত্ৰ স্কুটি কণ্ডিশ্যনটো মন কৰক একদম চিচিকাই আছে যিহেতু ঠিক আছে আৰু এইখন স্প্লেণ্ডাৰ ডিমাণ্ডিং বাইক হ'লে পচন্দ হ'ল চুপাৰ স্প্লেণ্ডাৰ এখন 2020 লাষ্ট মডেল আৰু এইটো ডিমাণ্ডেবল যিটো মডেল হয় চুপাৰ স্প্লেণ্ডাৰ দুটা মডেল আছে এটা ডিমাণ্ড টকা এটা নটকা হয় হেল্ল' জানো তোৰা 75 আহি যাব এখন হয় আৰু এখন গ্লেমাৰ গ্লেমাৰ আপোনাৰ এখন 45 আহি যাব 45 আহি যাব গ্লেমাৰ ফাইনেন্স হ'ব নাই এইখন ইন্ডিকেটার জ্বলা দেখা আর প্রাইস কিমান কৈছিলে 45 আহি যাব বঢ়িয়া হব আৰু এখন দিয়ক এখন দিয়ক 2021 60 আহি যাব উইথ ট্ৰান্সফাৰ আৰু সকলোখিনি যেনে দাম কৰি গ'ল আপুনি ট্ৰান্সফাৰ কৰি দিব নে কাগজ পাব ইনটো ট্ৰান্সফাৰ হ'ব আৰু এখন গ্লেমাৰ নতুন দেখিছোঁ যেন এখন ক'লো হয় নাই এখন এক্টিভাৰ এক্টিভাৰ আপোনাৰ এখন 50 আহি যাব 50 আহি যাব এখন 19 মডেল 2019 মডেল তো ফ্ৰাগমেন আছে 2100 কিমান চলাব এইটো এইবিলাক আপোনাৰ মিনিমাম 12ৰ ভিতৰত 12ৰ ভিতৰত না মিটাৰ শুনো হয় প্ৰাইচ কিমান এখন আপোনাৰ 50 আহি 50 আহি যাব আৰু এখন এখন ফ্ৰাগমেনখন আপোনাৰ 50 আহি 50 আহি যাব এখন যে ওয়েটখন আছে এখন এখন স্কুটি ফাচিনো জুপিটাৰ এণ্ট্ৰক সকলোবোৰ এভেইলেবল আছে ইয়াত এখন ডিও আছে 2019 মডেল হয় এখন 50 আহি যাব 50 আহি যাব 50 আহি যাব ইনপুট ট্ৰান্সফাৰ এখন 20 আহি যাব মজা দেখিছোঁ যিহেতু এখন খুব কম ৰেঞ্জত ধুনীয়া স্কুটি এখন পাব ল'ব পাৰিব আপোনালোকে আৰু এখন ব্ৰাজিয়াৰ কি হয় 45 আহি যাব 19 মডেল ঠিক আছে মেষ্ট্ৰ 14 2019 মডেল 1900 হয় এখন আপোনাৰ আছে আপোনাৰ হেৰি 30 দেখিছোঁ 30 আহি যাব এখন এখন ডিস্কভাৰ হয় এখন ডিস্কভাৰ কম ৰেঞ্জৰ পৰা লৈ আপোনাৰ ষ্টাৰ্টিং কিমানৰ পৰা ষ্টাৰ্টিং আছে আপোনাৰ আৰু সকলোখিনি বাজাজৰ পালচাৰ চুপাৰ স্প্লেণ্ডাৰ ডেমাৰ এইখিনি বিক্ৰী হৈ যায় তো দামী বুলেটখিনি যায় আমাৰ ইয়াতে ইমানখিনিয়ে যায় আৰু বঢ়িয়া আৰু এখন ডিঅ'ৰ চুজুকি এক্সট্ৰিম আছে এখন ডিঅ' হয় ডিঅ'ৰ কি আছে ডিঅ' 2018ৰ হয় 18ৰ হয় কিমান ৰাখিছে প্ৰাইচ 40 আহি যাব খুব কম বেজতো দেখিছোঁ যিহেতু স্কুটি বাইক সকলোবোৰ এভেইলেবল আছে আৰু কাগজ পত্ৰ অকে কৰি মেলিয়ে দিয়ে সকলোখিনি আৰু এখন কি এখন চুজুকি এক্সট্ৰিম হয় এখন
এখন হেৰি হ'ব না ফাইনান্স ফাইনান্স হৈ যাব এখন বিএস কৰো বিএস কৰো ডাবল এপিএস না ডাবল এপিএস সিঙ্গুল এপিএস এখন এডভেঞ্চাৰ এডভেঞ্চাৰ আছে এখন 150 150 কিমান আহিছে এখন 40 আহিছে 40 আহিছে 40 আৰু মোৰ চেনেলৰ যদি আহে ডেফিনেটলি তোমাৰ চেনেলৰ যদি কোনোবা যদি কয় বোলে চেনেলৰ যদি আছে কিবা এটা মিনিমাম মানে চাই ओके जय आसाम।